साल होता है হেল্ল' নমস্কাৰ পুনৰবাৰ নিউ ভিডিঅ'ৰ মাজলৈ মই সচিন মই সকলোকে জনাইছোঁ স্বাগতম সাজি কাচি পূৰা ওলাই গৈছোঁ আৰু মই যাম এখন বিশেষ ঠাইলৈ বিশেষ বুলি এইকাৰণে গৈছোঁ থাম্বনেইলটো দেখি নিশ্চয় গম পাইছে চাগে আজি হৈছে 25 ডিচেম্বৰ আৰু আজি যীশু খ্ৰীষ্টৰ জন্মদিন আৰু যাৰ উপলক্ষে সমগ্ৰ দেশে সমগ্ৰ বিশ্বই পালন কৰিছে খ্ৰীষ্টমাছ আৰু মই ব্লগটো আৰম্ভ কৰাৰ আগতে আপোনাৰ সকলোকে খ্ৰীষ্টমাছৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ মেৰী খ্ৰীষ্টমাছ আৰু সাজি কাচি ময়ো জানিলোঁ কেনেকুৱা লাগিছে বাৰু কমেণ্ট কৰি জনাবচোন আৰু মোৰ পৰা আজি ব্লগটো আৰম্ভ কৰি দিছোঁ মোৰ নতুন ৰুম নতুনকৈ শ্বিফ্ট হৈছোঁ গান্ধী বস্তিত মোৰ নতুন ৰুম আৰু আজি ব্লগটো মই ৰুমৰ পৰা আৰম্ভ কৰিছোঁ আৰু শেষ কৰিম একেবাৰে চাৰ্চত গৈ আৰু কিনো হয় প্ৰকৃততে চাৰ্চত খ্ৰীষ্টমাছটো কেনেকৈ পালন কৰে গীৰ্জাঘৰত সেই সকলোবোৰ দেখিবলৈ চেষ্টা কৰিম আৰু টেবিলত চাই থাকক মোৰ আজি স্পেচিয়েল ব্লগ আৰু ব্লগ তাতকৈ একেবাৰে ব্লগ আৰু গাইজ ফাইনেলি আমি চাৰ্চ আহি পাই গ'লোহি আৰু দেখিছোঁ এইটো ক্ৰছ আর মানুহ ও মাই গড ক্রাউড সক মানুহে মানুহ গীৰ্জাৰ সন্মুখত আগৰ দৃশ্য চেষ্টা কৰিছোঁ আৰু বেক কৰি থৈ দিছাও খুব ভাল লাগিব